নমস্কাৰ বন্ধু বান্ধৱীসকল অল টিপছ 2.0 এমজি ইউটিউব চেনেললৈ আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ। বন্ধুসকল আজিৰ ভিডিঅ'টোত মই ফেৰিস্কট XT চিৰাপৰ বিষয়ে আলোচনা কৰিম। এই ফেৰিস্কট XT চিৰাপটো কি কামত ব্যৱহাৰ কৰা হয়, বেনিফিটছ, সাইড ইফেক্ট, কোম্পানী নেম আদি বিষয়ে মই বিতংভাৱে আলোচনা কৰিম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব। বন্ধুসকল এই চিৰাপৰ মূল্য 185 টকা। আপোনালোকে যিকোনো মেডিকেল ষ্টৰত পাই যাব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক ভিডিঅ'জনত যিসকলে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। বন্ধুসকল ফেৰিস্কট XT চিৰাপটো সাধাৰণতে যিসকল লোকৰ আইৰণৰ পৰিমাণ কমি গৈছে, তেজৰ পৰিমাণ অতি কম, সেইসকলৰ বাবে ব্যৱহাৰ কৰা হয়। বন্ধুসকল শৰীৰত তেজৰ পৰিমাণ কমি গ'লে শৰীৰত দুৰ্বলতাই দেখা দিয়ে আৰু এনিমিয়াৰ ৰোগ হয়। তো বন্ধুসকল এনেকুৱা কণ্ডিশ্যনত আপোনালোকে এই চিৰাপটো ব্যৱহাৰ কৰিব পাৰে। এই ফেৰিস্কট XT চিৰাপত থকা কম্পজিশ্যনসমূহ হ'ল ইয়াতে ফেৰছ, এস্কৰ্বেট আৰু ইয়াতে ভিটামিন B9, ফলিক এচিড আছে। বন্ধুসকল ফেৰিস্কট XT চিৰাপৰ কোম্পানীটোৰ নাম হ'ল এডেনস্কট হেল্থ কেয়াৰ প্ৰাইভেট লিমিটেড। ই এটা বহুত ভাল ব্ৰেণ্ডেড কোম্পানী হয় আৰু ইয়াৰ মূল্য হ'ল 185 টকা। আপোনালোকক আগতে কৈ দিছোঁ। তো বন্ধুসকল এই চিৰাপটো সাধাৰণতে শৰীৰৰ ৰক্তহীনতা দূৰ কৰিবলৈ, শৰীৰৰ কমজোৰি দূৰ কৰিবলৈ, মূৰ ঘূৰোৱা প্ৰব্লেম দূৰ কৰিবলৈ, ভাগৰ লগা সমস্যাসমূহ দূৰ কৰিবলৈ ব্যৱহাৰ কৰা হয়। বন্ধুসকল গৰ্ভৱতী মহিলাসকলৰ বাবে এই চিৰাপে অতি গুৰুত্বপূৰ্ণ ভূমিকা লয়, কাৰণ গৰ্ভৱতী মহিলাৰ তেজৰ পৰিমাণ বঢ়োৱাৰ লগতে শৰীৰৰ কমজোৰিসমূহ দূৰ কৰে, তেজৰ হিমোগ্লোবিনৰ পৰিমাণ বঢ়াই দি শৰীৰ শক্তিশালী কৰি তোলে। বন্ধুসকল যিসকল লোকৰ তেজৰ পৰিমাণ কমি যায়, স্কিনৰ প্ৰব্লেম বা স্কিনৰ বেমাৰ হৈছে, তেওঁলোকে এই চিৰাপটো ব্যৱহাৰ কৰিব পাৰে। বন্ধুসকল এই চিৰাপটো ব্যৱহাৰ কৰাৰ আগতে আপোনালোকে ডক্টৰৰ পৰামৰ্শ ল'ব। ডক্টৰৰ পৰামৰ্শ নোহোৱাকৈ আপোনালোকে কোনো ধৰণৰ মেডিচিন ব্যৱহাৰ নকৰিব। তো বন্ধুসকল যিসকল লোকৰ পেটত আলচাৰ আছে তেওঁলোকে এই চিৰাপটো ব্যৱহাৰ নকৰাই ভাল। ডায়েবেটিছৰ সমস্যা থাকিলে এই চিৰাপটো ব্যৱহাৰ নকৰিব। কিডনিৰ প্ৰব্লেম থাকিলে আপোনালোকে কেতিয়াও ব্যৱহাৰ নকৰিব। বন্ধুসকল এই চিৰাপটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ ছাইড ইফেক্টও দেখা দিব পাৰে, যেনেকৈ ভোক নলগা সমস্যা, পেটৰ বিষ, বমি হোৱা, মূৰ ঘূৰোৱা, এনেকুৱা ধৰণৰ প্ৰব্লেমে দেখা দিব পাৰে। যদি এনেকুৱা ধৰণৰ সমস্যা দেখা দিয়ে তেন্তে আপোনালোকে ডক্টৰৰ পৰামৰ্শ ল'ব আৰু এই চিৰাপটো ব্যৱহাৰ কৰিবলৈ বন্ধ কৰিব। বন্ধুসকল 18+ লোকসকলৰ বাবে এই চিৰাপটো সাধাৰণতে 10 ml দিনত দুবাৰকৈ খোৱাৰ পিছত খুৱাব। তো বন্ধুসকল আজি ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ লাইক কৰিব আৰু যিসকলে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। তো বন্ধুসকল আজি ভিডিঅ'টো ইমান আছিল। ধন্যবাদ।